নমস্কাৰ মৰমৰ বন্ধু বান্ধৱীসকল বন্ধু বন্ধুৰ ইউটিউব চেনেললৈ তোমালোকসকলকে আন্তৰিক স্বাগতম জনাইছোঁ আজি মই ক্লাছ ছেভেনৰ অসমীয়াৰ পাৰ্ট টুৱেলভ নামৰ বেবীৰাং এই চেপ্টাৰটি কুৱেশ্যন এঞ্জাৰকেইটা আলোচনা কৰিম তাৰ আগতে যদি মোৰ চেনেলত নতুন আইছা তেন্তে চেনেলটি ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু তোমালোকে ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈকে চাবা আৰু তোমালোকে কুৱেশ্যনৰ এঞ্জাৰকেইটা এফালৰ পৰা তোমালোকে সুন্দৰকৈ বহি লিখি ল'বা তোমালোকে অনুশোধনীৰ পাঁচ নম্বৰ কুৱেশ্যনৰ পৰা চোৱা পাঁচ নম্বৰটো দিছে উত্তৰ দিয়া পাঁচ নম্বৰৰ ক নম্বৰ কুৱেশ্যনটো দিছে নিদনী ৰামৰ গড় ক'ত আছিল ইয়াৰ উত্তৰ এইদৰে কৰিবা নিদনীৰামৰ গড় সোণাপুৰত আছিল ঠিক আছে তাৰপিছত চোৱা ঘ নম্বৰ নিদনী ৰাম অভাবী আছিল নেকি নহয় নিদনীৰাম অভাবী নাছিল তাৰপিছত গ নম্বৰ কুৱেশ্যন মানুহজনে কাটি থকা গছজোপাৰ নাম কি মানুহজনে মানুহজনে কাটি থকা গছজোপাৰ নাম কি মানুহজনে কাটি থকা গছজোপাৰ নাম অমৰা তাৰপিছত চোৱা গ নম্বৰ হালোৱা মানুহজনৰ নাম কি নাম কি আছিল হালোৱা মানুহজনৰ নাম আছিল মৰা কোনে কাক কৈছিল কোৱা ছয় নম্বৰ দিছে কোনে কাক কৈছিল কোৱা ছয় নম্বৰ ক নম্বৰ কৈছোঁ এইজোপা কি গছেহে ককাই এই কথাষাৰ নিদনীৰামে কৈছিল নিদনীৰামে নিজৰ কামটোৰ প্ৰতি প্ৰতিকাৰৰ কথা ভাবি মনৰ দুখত ঘৰৰ পৰা ওলাই গৈ এঘৰৰ পদূলি মুখত এজোপা মৰা গছ এজন মানুহে কুঠাৰেৰে কাটি থকা দেখা পাই গিৰিহঁতক উদ্দেশ্য কৰি এইদৰে সুধিছিল পাৰোতোন নিজৰা এই কটাষাৰ নিজৰা নিজৰাটোৰ পাৰত খেলি থকা ল'ৰা ছোৱালীজনে কৈছিল ল'ৰা ছোৱালী যাকে নিদনী ৰামক উদ্দেশ্য কৰি কটাষাৰ কৈছিল এপিছত ঘনম্বৰ মোৰ নাম কি মোৰ নাম অমৰা উত্তৰ মোক উক্ত কটা ভাকি কথাষাৰ হাল বাই থকা মানুহজনে কৈছিল হালোৱা মানুহজনে নিদন্যৰামক এইদৰে কৈছিল গনম্বৰ ভোলাহ কোৱা কি তুমি দেখোন জীয়া মৰা হ'লা কেনেকৈ এৰ এদৰে কৰিবা এই কথা ভাকি নিদন্যামে কৈছিল তেওঁ কথা পথাৰত হাল বাই থকা মানুহজনক এইদৰে কৈছিল এফেচোৱা অংশ নম্বৰ কুৱেশ্যন জকাই পাইছোঁৱে পাইছোঁ খলিহা পুতি এটাও পোৱা নাই দেউতা উক্ত কথাষাৰ লিখিম লিখিমী নামৰ ফটাকানী বৃন্দা জাতলী ছোৱালীজনীয়ে কৈছিল লখিমীয়ে নিদনীৰামক উদ্দেশ্যে এইদৰে কৈছিল এফ দুই নম্বৰ কুৱেশ্যন এতিয়া পাঠটো পঢ়ি কাহিনীটো চমুকৈ কোৱা মন কৰি পাই পাৰটো সুন্দৰকৈ পঢ়ি কিনে কাহিনীটো সুন্দৰকৈ ক'বলৈ দিছে ঠিক আছে তোমালোকে এইদৰে লিখিবা সোণাপুৰ নামৰ এখন গাঁৱত নিদনীৰাম নামৰ এজন দনী মানুহে বাস কৰিছিল গাঁওখনৰ নাম সোণাপুৰ হ'লেও তাৰ মানুহবিলাক আছিল ডাল দৰিদ্ৰ একমাত্ৰ দনী নিদনীৰামৰ বাহিৰে নিদনীৰামৰ নদন বদন গৃহস্থী গোহালিত গৰু পুখুৰীত মাছ ভঁৰালত দান পেটাৰীত দন মুঠতে কোনোফালেই একোৱে একোৰে অভাৱ আছিল সেইবাবে মানুহে তেওঁক নিদনী বুলি মাতিলে তেওঁ বৰ বেয়া পাইছিল আৰু সেয়া ইয়াৰ প্ৰতিকাৰৰ প্ৰকতা ভাবি এদিন গড়ৰ পৰা ওলাই গৈছিল গৈ থাকোঁতে নিদনীৰাম এঘৰৰ পদূলিমুখত এজোপা মৰা গছ এজন মানুহে কুঠাৰেৰে কটা থকা দেখা পালে আৰু গছজোপাৰ নাম জানিবলৈ বিচাৰিলে গিৰিহঁতে গছজোপাৰ নাম অমৰা বুলি ক'লেই নিদনীয়ে মৰা গছ অমৰা হ'ব পাৰেনে বুলি কোৱাত গিৰিহঁতে বেকাহী মাৰি ক'লে যে পাৰে নে নোৱাৰে সেই কথা নিদনীয়ে শিকা শিকা নালাগে তেওঁৰ কথাতে তেওঁৰ কথামতে অমৰা গছ নমৰাকৈ থাকিব নোৱাৰে সেই কথা শুনি নিদনীয়া নামে আৰু একো নকৈ তাৰ পৰা আঁতৰি যায় এইদৰে গৈ নিদনীয়ে এটা নিজৰা পাই তাৰ পাৰত ল'ৰা ছোৱালীবোৰ খেলি থকা দেখি তেওঁ সিহঁতৰ পানী পানীডৰাৰ নাম সোধে সিহঁতে পানীডৰাৰ নাম নিজৰা বুলি কোৱাত নিদনীয়ে নাম মনে মনে ভাবিলে যে মৰা গছ অমৰা হয় নিজৰ জিৰ জিৰকৈ জৰি থকা পানীও নিজৰা হয় কেইখোজমান গৈ তেওঁ পথাৰৰ হাল বাই থকা এজন হালোৱা মানুহ দেখিলে আৰু মানুহজনৰ নামটো সুধিলে মানুহজনে তেওঁৰ নামটো মৰা বুলি কোৱাত নিদনীয়ে মানুহজনক ক'লে যে তেওঁৰ জীয়া মানুহজনৰ মৰা হ'ল কেনেকৈ মানুহজনে হ'লে ক'লে যে জীয়াই থাকক হওক বা মৰাই হওক তেওঁৰ মাক দেউতাকে দিয়া দিয়া মৰা নামটো কোনেও সলাই দিব নোৱাৰা নালাগে সেই কথা শুনি নিদনী নামৰ হাঁহি উঠিল তেওঁ একো আকৌ আগুৱাই গ'ল আৰু এইবাৰ এটা সোলাত ফটাকানি পিন্ধি এজনী জাতলী ছোৱালীয়ে জকাই বাই থকা দেখি তাইৰ নামটো সোধে আৰু মাছ পাইছেনে নাই জানিব বিচাৰে তাই নিজনীক জানিবলৈ দিয়ে যে তাই এটাও মাছ পোৱা নাই আৰু তাৰ তাইৰ নাম লখিমী নিজনীয়ে ছোৱালীটিক আৰু একো নুশুধি মনে মনে ভাবিলে অমৰামৰে নিজৰাজৰে মৰাই বাই হাল লখিমীয়ে পিণ্ডে ফটাকি মই নিদনী হুৱাই বাল এই সহজ শিক্ষা লাভ কৰি সন্তোষ সন্তোষ মনেৰে নিদনীৰামৰ ঘৰলৈ উভতি যায়